চাওক সেই চব কথা আৰু মই বহুতবাৰেই কৈছিলোঁ এই চব কথাক কৈ আজি লাভ নাই কিয়নো সেই চব কথা ক'লে যেতিয়া যিহেতুকে কোনেও নুশুনে নুশুনাৰ ফলতে মানুহ চব হতাশ আৰু নিৰাশাত ভুগিছে ময়ো ভুগিব লগা হৈছে আৰু অন্যান্য সাধাৰণ কৰ্মীখিনিও ভুগিব লগা হৈছে আৰু হয়তো তাৰ পৰিণাম এইবাৰ নিৰ্বাচনত হয়তো পাব অকল ইয়াতেই নহয় সমগ্ৰ ভাৰতবৰ্ষতে হয়তো এটা বিদ্ৰোহৰ সূচনা ভিতৰি ভিতৰি হৈছে দলত আৰু যিহেতুকে সেই সেইটো কথা কাৰণেই কৈ আছিলোঁ মই যে এই ধৰণে ইগন'ৰ কৰিব নালাগে দলি আমি কোনো নেতা হ'ব নোৱাৰোঁ যেতিয়ালৈকে আমাক দলীয় কৰ্মীয়ে ৰাইজৰ আচৰত পৰিচয় কৰাই নিদিয়ে তেওঁলোকে এখন মিটিং আহ্বান কৰি সেই মানুহখিনিক গোটাই দি তাৰ ওচৰত আমাক নি পেলাই ভাষণ দিবলৈ দি সেই মানুহখিনিৰ ওচৰত আমাৰ নিচিনা মানুহক নেতা বনাই আহিছে আৰু সেইসকলক যেতিয়া মই আজি ইগন'ৰ কৰিম মই মোৰ পুৰণা বন্ধুকে চিনি পাম মোৰ পুৰণাখিনিয়ে মোৰ লগৰীয়া এই যিটো দলত সৃষ্টিকৰ্তাসকল তেওঁলোকৰ লগৰীয়া হ'ব নোৱাৰে বুলি যোনে ভাবে তাৰ পৰিণাম ডেফিনেটলি এইবাৰ হয়তো মই নাজানো মই বিচাৰোঁ যে দলৰ ভাল হওক যদি ক্ষতি হয় তেতিয়াহ'লে ক্ষতিটো এওঁলোকৰ ভুলৰ কাৰণেই হৈছে এইটো কথা সঁচা যে তেওঁলোকে কৰি যোৱা ভুলটোৰ কাৰণে হয়তো এদিন ভাৰতীয় জনতা পাৰ্টী অৱস্থা অত্যন্ত দুখ লগা হ'বগৈ পাৰে কিন্তু এইটো নিবিচাৰোঁ কিন্তু সময় পাৰ হৈ গৈছে বহু ক্ষেত্ৰত যেতিয়া মই ৰাইজৰ মাজলৈ যাওঁ বহু ৰাইজে বহু ধৰণৰ প্ৰশ্ন কৰে আৰু তেওঁলোকৰ মনৰ দুখ চব বেছি বাৰ বাৰ মোৰ আগত প্ৰকাশ কৰে যাৰ কাৰণে ময়ো অকণমান আঘাত পাওঁ আৰু সেইটো কাৰণে মই যেন অকণমান ৰাইজৰ পৰা দূৰত থাকিব বিচাৰিছোঁ কিন্তু তেওঁলোকৰ দুখবিলাক বাৰ বাৰ শুনি থাকি যিহেতুকে ময়ো মানসিকভাৱে কষ্ট পাওঁ সেইকাৰণে সেই তেওঁলোকৰ মনৰ দুখবিলাকৰ পৰা অকণমান আঁতৰাই ৰাখিব খুজিছোঁ আৰু মই মোৰ কিবা কথাত ভালো লগা নাই যে মই দলৰ হৈ আগৰ নিচিনাকৈ কাম কৰিম তথাপি মোৰ ওচৰলৈ কেণ্ডিডেট আহিছিলে তেওঁ কৈছিলে পুৰণা কাৰ্যকৰ্তাখিনিক গোটাই দিবলৈ বা ডক্টৰ নোমল মৰ্মিনে কৈছিলে তেতিয়া মই গোটেই পাৰ গোটেই নহয় এমুঠিমান মূল মূল কাৰ্যকৰ্তা পঞ্চাছ ষাঠিজনমান মই গোটাই দিছিলোঁ এই চাৰিটা সমষ্টিৰ পৰা জাগিৰটো বাদ দি পেলাই গোটাই দি তাৰপিছত তেওঁলোকৰ তেওঁলোকক কামত তেওঁলোকে আহ্বান কৰিলে মই ক'লোঁ তোমালোকে যে কাম কৰি দিয়া আৰু তেওঁলোকক যিখিনি পাৰিছে যোগাৰ দিছে তেওঁলোকে তাৰে যিকণ পাৰিছে কাম কৰিছে গোটেইখিনিয়ে চাৰিপিনে অন্ততঃ নগাঁও ৰহা লাহৰিঘাট মৰিগাঁও এই চাৰিটা সমষ্টিত আমাৰ সম্পূৰ্ণ সকলো পুৰণা কাৰ্যকৰ্তাই যে কাম কৰিছে নহয় কিন্তু যিকেইজন মূল আছে তেওঁলোকে বাকীসকলকো কামত লগোৱা এটা মই পৰিৱেশ গঠন কৰি দিছিলোঁ হিচাপে কৰিছে বুলি মই ভাবোঁ যিটো অৰ্গেনাইজেশ্যন ফেৰি ফেৰি আছে পাৰ্টীৰ তাৰপৰা তেওঁলোক বাহিৰত আছে কোনো ধৰণৰ সাংগঠনিক দায়িত্বত তেওঁলোক নাই নথকাৰ কাৰণে তেওঁলোকক সাধাৰণতে নিবিচাৰে গতিকে তেওঁলোক সদায় এলাগি হৈ আছে বা আঁতৰত আছে তেওঁলোক বহি আছিলে তেওঁলোকে ক'লে মই গোটাই দিলোঁ আৰু তেওঁলোকে যিখিনি পাৰিছে কামত লাগি পেলাই সহায় সহযোগ কৰিছে